ঘোষকৰ কৃষি বিষয়া অশোক ৰাভাৰ দুৰ্নীতি কাৰ্যালয়ত অভিযান চলোৱা হল আৰু দুৰ্নীতি নিবাৰকে চলোৱা যি অভিযান হে অভিযানত অশোক ৰাভাৰ কুঠাৰ পৰা জব্দ কৰা হৈছে নগদ 60000 টকা খামটো ভৰুৱা আছিল বহু টকা ইতিয়ালৈকে উদ্ধাৰ হোৱা নাই ঘোষ লোৱা 2000 টকা হে দুৰ্নীতিগ্ৰস্ত বিষয়াজনে টকাখিনি গিলি বিয়াৰ সন্দেহ কৰা হৈছে হে ঘোষৰ টকাখিনি ঘোষলা টকাখিনি গিলি থোৱাৰ সন্দেহ কৰা হৈছে অশোক ৰাভাৰ ঘৰতো অভিযান চলোৱা হৈছে মুহূৰ্তত কিছু দৃশ্য আমাৰ হাতলৈ আহিছে আরিফ আলী নামের যুবকজনের পরা ধৃত অশোক রাভায় বিচারিছিল 5000 টাকা অবহেকত 2000 টাকার বন্দোবস্ত হয়েছিল আর তার পিছত ধন লওয়ার পূর্বে দুর্নীতি নিবারক শাখার লোক কার্যালয়ের বাহির থাকা বলে চোয়া চিতা করিহে লৈছিল ঘোষর টাকা মাটির এনওসি দিয়ার নামত লৈছিল ঘোষ সরকারি মাসুল হল হয় 4000-10000 হলেও মই দিলো হয় সরকারি মাসুল হল হয় তার বিনিময়ত মই এখন রসিদ পালো হয় কিন্তু অবভিয়াসলি সেই টাকাটো সরকারি মাসুল নহয় তেওঁলোকৰ পকেটত যাব ইমান তেওঁলোকে বেতন পায় স্যালারি পায় তথাপি তেওঁলোকৰ মানে রাইজৰ এই টেবুলৰ তলে দি লোৱা পয়সাৰ অভ্যাসটো থাকিল এতিয়াও আছে মানে সেইটো মোৰ ভাল লাগা নাই তো মই তৎক্ষণাত মই ভিজিলেন্স টিমৰ লগত যোগাযোগ কৰিলোঁ তেওঁলোকক তেওঁলোকে কিছুমান মোক দিহা পৰামৰ্শ দিলে সেই হিচাপে মই আজি আহিলোঁ ভিজিলেন্স টিমৰ লগত আহি পেলে এন অ' চিখন ললোঁ প্ৰথমতে ললোঁ তাৰপিছত বড়োবাবুয়ে বাহিৰত ওলাই গোটেই চাৰিওফালখন চাল জংগলে মংগলে আৰু মোক বাৰ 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 সুধি আছে তুমি কাৰ লগত আহিছা মইতো একচেপ্ট কৰা নাই মই কাৰ লগত মই এন অ' চিলৈ আহিছোঁ আৰু আপুনি যেনেকৈ কৈছিল 14 তাৰিখে পইচা আনিবা মই মায়ে মোক পইচা দিছে 2000 টকা আনিছোঁ আৰু ইয়াৰ বেছি মই দিব নোৱাৰিম তো সেই হিচাপত মই সেই 2000 টকাটো মই দিছোঁ 2000 টকা দিলে কিন্তু সেই 2000 টকা গিলি থোৱাৰ অভিযোগো উত্থাপন হৈছে এই মুহূৰ্তত আমি পুনৰ পুনৰ সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক দুৰ্নৈৰ অৰূপ নাথৰ সৈতে অৰূপ আপোনাৰ পৰা জানিম গোটেইখিনি কথা সেই 2000 টকাটো ঘোষ লোৱা সেই 2000 টকাটো গিলি থোৱাৰ কথা এটা ওলাইছে নিশ্চয়কৈ গীতাশ্রী প্রায় প্রায় সাড়ে বারো মান বজাত দুর্নীতি নিবারক শাখায় অভিযান চলাইছিলে দুর্নৈস্থিত যে মহকুমা কৃষি বিষয়ের কার্যালয় আর তেতিয়াই যেগৰাকী আরিফ আলিয়ে ঘোষ দিয়ার সময়ত আসলে যেগৰাকী অশোক রাভা উচ্চবর্গর সহায়ক অশোক রাভায় যে ঘোষ লৈছিলে 2000 টকা আর তারপরে দুর্নীতি নিবারক শাখায় অভিযান চলাইছিলে কিন্তু তৎমুহূর্ততে আসলে প্রায় 2-3 মিনিটমানের ভিতরতে 2000 টকাটো নোহোৱা করে দিছিল আসলে 2000 টকাটো বিচাৰি নাপালে দুর্নীতি নিবারক শাখায় কিন্তু যে কেমিকেল ব্যবহার করে দুর্নীতি নিবারক শাখায় পয়সাটো দিয়ার আগতে সেই পয়সাত কেমিকেল লগায় আর সেই কেমিকেলটো হাতত লাগিলে সেই একটা প্রমাণ হিসাবে ধরে লয় কিন্তু 2000 টকাটো নাপালে ঠিকই কিন্তু হাতত যে কেমিকেল এই টকাত কেমিকেল লগাইছিলে সেই কেমিকেলৰ অবস্থিতি কিন্তু পূর্ণদমে আসলে তাতে অবস্থিতি ধরা পড়েছে আর দুর্নীতি নিবারক শাখায় সেই তথ্য তেখেতসকলে লাভ করেছে কিন্তু প্রায় সাড়ে বারো বজাৰ পৰা নিশা প্রায় 8 বজালৈকে অভিযান চলিলে কিন্তু 2000 টকাৰ কোনো সংসূত্র নাপালে কিন্তু তার বিপরীতে যি উচ্চবর্গৰ সহায়কৰ অশোক ৰাভাৰ যিটো কাৰ্যালয়ৰ কোঠালী আছিলে এই কোঠালীটোত প্ৰায় 60000 টকা লাভ কৰিছে বুলি আমি জানিব পাৰিছোঁ জব্দ কৰিছে গোটেইখিনি টকা তাৰে অধিকাংশ টকা লোকাৰত পাইছিলে আৰু কিছু সংখ্যক টকা প্ৰায় 20-30000 টকা বিভিন্ন এনভেলপত কেইবাটাও এনভেলপত ভৰি আছিল ক'ৰবাত যদি 2000 আছিলে ক'ৰবাত 2500 আছিলে ক'ৰবাত 3000 টকা আছিলে এনেকুৱা ধৰণৰ পইচা তেতে লাভ কৰিছে বিভিন্ন ধৰণৰ পৰা ঘোষ লৈ আছিলে নিশ্চয়কৈ সন্দেহ কৰিব পাৰি কাৰণ যিজন আৰিফ আলীয়ে পইচা আৰিফ আলীৰ পৰা পইচা বিচাৰিছিলে ভূমিৰ এন অ' চি দিয়াৰ ক্ষেত্ৰত আৰু তেতিয়া কৈছিলে যে কিবা এটা দি যাবা কিবা এটা দি যাব মানে তেখেতে সুধিছিলে যে কি দিব লাগিব তেতিয়া কৈছিলে আনে 5-6000কে দিয়ে 4-5কে দিয়ে বুলি কৈছিলে তাৰমানে 4-5000কে অন্য লোকে এন অ' চি প্ৰমাণ পত্ৰ লোৱাৰ নামত দিয়ে আৰু তেখেতৰ পৰা সেইটোৱে বিচাৰিছিল কিন্তু তেখেতে এইটো 14 তাৰিখৰ কথা আৰু 14 তাৰিখে যেতিয়া পইচা বিচাৰিছিলে তেখেতৰ হাতত পইচা নাই বুলি কৈ তেখেতে উভতি গৈছিলে আৰু তেতিয়া দুৰ্নীতি নিবাৰক শাখাৰ লগত যোগাযোগ কৰিছিলে আৰু তাৰপিছতে আজি 16 তাৰিখ আজি 16 তাৰিখৰ দিনাখন এই আৰিফ আলীয়ে পইচা দিবলৈ আহিছিলে আৰু পইচা দিয়াৰ প্ৰাক মুহূৰ্তত আপুনি সেই কথা উল্লেখ কৰিছে গীতাশ্ৰী তথাপিও মই এবাৰ দৰ্শকসকলক জ্ঞাতাতে ক'ব বিচাৰিম যেতিয়া পইচা ল'ব সময় হৈছিলে তেতিয়া কিন্তু আৰিফ আলীক বাৰম্বাৰ সুধিছিলে তোমাৰ লগত কোন আহিছে তুমি অকলে আহিছে নে তোমাৰ লগত কোনোবা আহিছে নেকি এই কথা সুধিছিলে আৰু পইচা লোৱাৰ প্ৰাকক্ষণত অফিচৰ পৰা ওলাই আহি কাৰ্যালয়ৰ পৰা ওলাই আহি কাৰ্যালয়ৰ চাৰিওফাল চাইছিলে ৰাস্তাত আহি পেলাই চাৰিওফাল চাইছিলে তেখেতৰ মগজুত কিন্তু আছিলে হয়তো এণ্টি কৰাপশ্যনৰ দল আহিব পাৰে সেইটো মগজুত আছিলে অতি চতুৰ বুলি ক'ম মই এই ক্ষেত্ৰত কাৰণ এই যিটো বুদ্ধি আচলতে পাঙিছিলে তাৰপিছত কিন্তু ৰুমৰ ভিতৰত গৈ পইচাটো ল'লে ঠিক 2-3 মিনিটমান পিছতে এণ্টি কৰাপশ্যনৰ দলটো গৈ তাত উপস্থিত হ'লে কিন্তু
এই 2000 টকাটো নাপালে আৰু এন্টি কৰাপচনৰ দলে হেতু সন্দেহ কৰিছে আৰু যিসকল আৰক্ষী আছিল সকলে সন্দেহ কৰিছে যে 2000 টকাটো হয়তো গিলি দিব পাৰে কাৰণ ছলাট কৰিছে 12:30 বজাৰ পৰা 8 বজালৈকে গোটেই টকাখিনি বিচাৰি পোৱা যেহেতু না আৰক্ষী এই ধৰণে সন্দেহ কৰিছে বা হেই অভিযানকাৰী দলে সন্দেহ কৰিছে আমি বিদায় লৈছো আপোনাৰ পৰা ধন্যবাদ অৰূপ আমাক এইখিনি কথা আপুনি জনালে